সকল স্বাগতম আপোনালোক সকলোকে অসমীয়া ডেইলিপে এটা নতুন খণ্ডলৈ। এই খণ্ডত মই আপোনালোকৰ বাবে এটা চিম্পল চিকেন ৰেচিপি লৈ আহিছোঁ। আজি মই ঘৰতে এনেই আছিলোঁ, মই ভাবিলোঁ এটা চিম্পল চিকেন ৰেচিপি বনাওঁ যিটো মই প্ৰায়ে খাই থাকোঁ। আৰু এইটো একদম মানে হেল্ডি ৰেচিপি হয় য'ত নেকি মই মিনিমাল তেল আৰু মছলা ইউজ কৰিম। গতিকে আপোনালোকে যদি ৱেইট লছ কৰিব বিচাৰিছে বা হেল্ডি ডায়েট খাব বিচাৰিছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ৰেচিপি খাব পাৰে। আৰু লগতে মই আপোনালোকক আৰু তিনিটা টিপছ শ্বেয়াৰ কৰিম, যি তিনিটা টিপছ ইউজ কৰি আপোনালোকে ঘৰতে ছফ্ট আৰু টেণ্ডাৰ চিকেন বনাব পাৰিব। আপোনালোকে দেখিছে চাগে, আমি যেতিয়া ঘৰত চিকেন কাৰী বা চিকেন যেতিয়া ৰেচিপি বনাওঁ তেতিয়া চিকেনৰ স্পেচিয়েলি ব্ৰেষ্ট পৰ্চনটো বহুত ফাইবাৰ হৈ পৰে আৰু বহুত টান টান হয়, গতিকে খাবলৈ ভাল নালাগে। কিন্তু যদি আমি ৰেষ্টুৰেণ্টৰ কথা ভাবোঁ তেতিয়া তাত বহুত ছফ্ট আৰু টেণ্ডাৰ চিকেন বনায়। গতিকে আমিনো ঘৰত কি কি ভুল কৰোঁ আৰু ৰেষ্টুৰেণ্টনো কি এনেকুৱা কৰে যি কাৰণে নেকি তাত বনোৱা চিকেনবোৰ বহুত ছফ্ট হয়, গতিকে তেনেকুৱা তিনিটা টিপছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে বলক এতিয়া প্ৰথমতে টিপছকেইটা কম, তাৰপাছত মই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম। মোৰ সকলোতকৈ প্ৰথম টিপছটো হৈছে যে এটা গোটা চিকেনত বিভিন্ন ধৰণৰ পাৰ্ট থাকে, মানে চিকেনটোৰ ব্ৰেষ্ট থাকে, বেক, লেগছ, উইংছ, ডিঙি, এনেকুৱা বেলেগ বেলেগ ধৰণৰ পাৰ্ট থাকে। আৰু এই সকলোবোৰ পাৰ্টবোৰ কিন্তু সিজিবলৈ বেলেগ বেলেগ সময় লাগে। কিন্তু আমি কি কৰোঁ, আমি যেতিয়া বজাৰৰ পৰা এটা চিকেন আনো তেতিয়া এই সকলোবোৰ পাৰ্ট একেলগে মিক্স কৰি এটা কাৰী চব্জি বনাওঁ বা বেলেগ বেলেগ ধৰণৰ ৰেচিপি বনাওঁ। আৰু সেয়েহে কি হয়, যিহেতু সিজিবলৈ বেলেগ বেলেগ সময় লাগে, গতিকে কি হয় কিছুমান পাৰ্ট অ'ভাৰ কুকড হয় বা কিছুমান আণ্ডাৰ কুক হৈ যায়। গতিকে মোৰ ফৰ সকলোতকৈ প্ৰথম টিপছটো হৈছে যে চিকেনৰ ব্ৰেষ্টটো বেছিকেলি আপোনালোকে বেলেগকৈ কুক কৰিব, কিয়নো ব্ৰেষ্টটো সিজিবলৈ কম সময় লাগে। বাকী লেগছ, উইংছ এইবোৰ আপোনালোকে এনেকুৱা ধৰণৰ ৰেচিপিত ইউজ কৰিব পাৰে য'ত নেকি আপোনালোকে বেলেগ বেলেগ বস্তু ইউজ কৰিছে আৰু ৰেচিপিটো বহুত দেৰি বনাব লাগে, ধৰি লওক 15 মিনিটছ বা 20 মিনিটছ বনাব লাগে। তেনেকুৱা ধৰণৰ ৰেচিপিত আপোনালোকে লেগছ, উইংছ এইবোৰ আপোনালোকে ইউজ কৰিব পাৰে, কিন্তু ব্ৰেষ্ট পৰ্চনটো স্পেচিয়েলি আপোনালোকে বেলেগকৈ ইউজ কৰিব। মোৰ দ্বিতীয় টিপছটো হৈছে যে আমি কি কৰোঁ, আমি বজাৰৰ পৰা চিকেনটো অনাৰ লগে লগে আমি ধুনীয়াকৈ আমি ভাবোঁ ফ্ৰেছ চিকেন আৰু সেইকাৰণে লগালগ ৰেচিপি বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ। কিন্তু তেনেকুৱা কৰিব নালাগে। চিকেনটো বজাৰৰ পৰা কিনি অনাৰ পাছত মিনিমাম 6 to 7 hours আপোনালোকে ফ্ৰিজত থ'ব লাগে। এনে কৰিলে কি হয়, যেতিয়া 6 to 7 hours ফ্ৰিজত থ'ব তেতিয়া যিবোৰ মাছলৰ ফাইবাৰ থাকে ফ্ৰিজত ঠাণ্ডাত কি হয়, সেই মাছল ফাইবাৰবোৰ কি হয় কণ্ট্ৰেক্ট হয়, টান খায়। আৰু তাৰপাছত যেতিয়া ফ্ৰিজৰ পৰা উলিয়াই আনি আপোনালোকে অলপ দেৰি থৈ দিব ৰুম টেম্পাৰেচাৰলৈ আহিবলৈ দিব, তেতিয়া কি হ'ব, সেই মাছল ফাইবাৰবোৰ আকৌ এক্সপেণ্ড হ'ব। আৰু তাৰপাছত যদি আপুনি চিকেনটো বনায় তেতিয়াহ'লে চিকেনটো জেনেৰেলি ছফ্ট হয়, বহুত ছফ্ট আৰু টেণ্ডাৰ্ড হয়। গতিকে মই পাৰ্চনেলি এইটো টিপছ ইউজ কৰোঁ, গতিকে আপোনালোকেও ইউজ কৰি চাব পাৰে। মোৰ থাৰ্ড টিপটো হৈছে চিকেন আমি বেলেগ বেলেগ ৰেচিপি বনাবলৈ আমি বেলেগ বেলেগ ধৰণে মেৰিনেট কৰোঁ, হয়নে? কিন্তু যদি আপোনালোকে চিকেনটো ছফ্ট আৰু টেণ্ডাৰ্ড কৰিব বিচাৰিছে তেতিয়াহ'লে তাত আপোনালোকে কিছুমান এচিডিক মেৰিনেট ইউজ কৰিব লাগিব, যেনে ধৰি লওক আপোনাৰ নেমু ৰস হ'ব পাৰে, দৈ হ'ব পাৰে বা ভিনেগাৰ হ'ব পাৰে। এচিডিক মানে ধৰি লওক অলপ টেঙাজাতীয় যিবোৰ বস্তু থাকে তেনেধৰণৰ বস্তু যদি আপুনি ইউজ কৰে তেতিয়া দেখা যায় যে চিকেনটো আপোনালোকৰ ছফ্ট আৰু টেণ্ডাৰ্ড হয়। গতিকে এই তিনিটা বেছিক টিপছ মই মোৰ চিকেন বনাওঁতে মই ইউজ কৰোঁ। গতিকে মই ভাবোঁ যে এই টিপছকেইটা আপোনালোকৰ বাবে হেল্পফুল হ'ব আৰু আপোনালোকেও ইউজ কৰি চাব। মই ডেম চিয়'ৰ যে এইকেইটা ইউজ কৰিলে আপোনালোকে আজি যিটো চিকেন আপোনালোকে ঘৰত বনাইছে তাতকৈ ডেফিনেটলি ছফ্ট হ'ব। আপোনালোকে ট্ৰাই কৰি চাব আৰু কমেণ্ট বক্সত মোক ক'ব। গতিকে বলক এতিয়া মই ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। এইখিনি চিকেন ব্ৰেষ্ট মই অলৰেডি ফ্ৰিজত 6 hours থৈ দিছিলোঁ আৰু তাৰ পৰা উলিয়াই মই এইখিনি ৰুম টেম্পাৰেচাৰলৈ আহিবলৈ দিলোঁ। এয়া চাওক, এয়া চিকেন ব্ৰেষ্ট, এয়া এইখিনি মই ভিনেগাৰ থৈছিলোঁ, গতিকে এইখিনি তলত চাওক ভিনেগাৰ দেখিবলৈ পাইছে। গতিকে মই এতিয়াই চিকেন ব্ৰেষ্টটো ধুনীয়াকৈ কাটি ল'ম, কাটি সৰু সৰু পিচ কৰি ল'ম। কিন্তু আপোনালোকে, মই অলপ ডাঙৰ পিচেই কৰিম, আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ সৰু পিচো কৰিব পাৰে আৰু সৰু পিচ কৰিলে অভিয়াছলি সিজিবলৈ আৰু কম সময় লাগিব। গতিকে মই এতিয়া ধুনীয়াকৈ কেনেকৈ কাটি ল'ম। এতিয়া যদি চিকেন ব্ৰেষ্টৰ পিচটো চাই, এইটো আনইভেন হয়, এক চাইডে অলপ শকত হয় আৰু এক চাইডে পাতলা হয়। গতিকে মই এতিয়া এডাল টেণ্ডাৰাইজাৰ লৈ, এইডাল টেণ্ডাৰাইজাৰ হয়, গতিকে এইডাল লৈ মই অলপ ফ্লেট কৰি ল'ম, এনেকৈ মাৰি ল'ম, অলপ ইভেন কৰি ল'ম। নহ'লে কি হ'ব, আপোনাৰ আনইভেন হ'লে এটা চাইডে বেছিকৈ সিজিব আৰু এটা চাইডে আপোনাৰ নিসিজিব পাৰে। আপোনালোকৰ ওচৰত যদি টেণ্ডাৰাইজাৰ নাই তেতিয়াহ'লে আপোনালোকে বেলনা মাৰি ইউজ কৰিব পাৰে। ইয়াৰ মানে ফ্লেট কৰিলে কি হ'ব, দুইফালে ইভেন হ'ব আৰু তেতিয়া পিচবোৰ ইকুৱেল চাইজৰ হয় আৰু সেয়েহে আপোনাৰ কমকৈ সিজা বা বেছিকৈ সিজাৰ চান্সটো নাথাকে। এতিয়া মই এইখিনি শ্লাইচ কৰি ল'ম, চাওক মই অলপ ডাঙৰকৈ লৈছোঁ, আপোনালোকে ইয়াতকৈ সৰু সৰু কৰি ফিংগাৰ চিকেনৰ নিচিনাও কৰি ল'ব পাৰে। আৰু এই চিকেনবোৰত মই এনেকৈ ডাক দি ল'ম, এইটো চাওক ধুনীয়াকৈ সিজি যাবলৈ, এইটো মই দি ল'ম,
এইটো পাতলাকৈ ৰেপি দিব আপোনালোকে। এয়া বাস ঠিক আছে, ধুনীয়াকৈ কটা হৈ গ'ল। এতিয়া মই ইয়াত একেবাৰে কমকৈ অলপ গৰম মচলা ইউজ কৰিম, নিমখ আৰু অলপ জলকীয়া গুড়ি ইয়াত ইউজ কৰিম, জলকীয়া গুড়িটো কালাৰ আনিবৰ বাবে। সকলোকে প্ৰথমতে ইয়াত মই অলপ কাশ্মীৰি মিৰ্চ দিম, এনেকৈ ৰিচক দি ল'ম, দি হাতেৰে এনেকৈ মোহাৰি দিম ভালদৰে। আৰু মই দুই চাইডে কাশ্মীৰি মিৰ্চ দিম। কাশ্মীৰি মিৰ্চটো দিলে আপোনাৰ কি হ'ব, যেতিয়া আপুনি ফ্ৰাই কৰিব তেতিয়া এটা ধুনীয়া এটা টেক্সচাৰ এটা আনি দিয়ে ৰঙা ৰঙা। ৰিচক এনেকৈ মই চবফালে দি ল'ম। তাৰপাছত মই ইয়াত অলপ নিমখ দি ল'ম। ঠিক আছে, এনেকৈ নিমখ দি দিম মই। নিমখো মই দুই চাইডে দি ল'ম ভালদৰে ভালদৰে। মই ৰেচিপিটো বনাবলৈ খুব কম তেল আৰু মচলা ইউজ কৰিম, কাৰণ মই আগতে কৈছোঁ যে এইটো এটা মই হেল্ডি ৰেচিপি আপোনালোকক বনাই দেখাবলৈ চেষ্টা কৰিছোঁ, য'ত নেকি মচলা বা তেল এইবোৰ মই খুব কম ইউজ কৰিম। আৰু এনেধৰণে চিকেন আপোনালোকে যদি আপোনালোকে কেলৰি কাটিং কৰি আছে বা কৰিব বিচাৰিছে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ইউজ কৰিব পাৰে। এতিয়া মই ইয়াত অলপ অলপ গৰম মচলা দি দিম, একেবাৰে অকণমান নাম মাত্ৰ, যাতে অলপ ফ্লেভাৰটো আহে। কাৰণ আপোনালোকে যদি অকল নিমখ আৰু কাশ্মীৰি মিৰ্চ দিয়ে তেতিয়া আপোনালোকে হয়তো এদিন খাব পাৰিব, কিন্তু ৰেগুলাৰলি খাব নোৱাৰিব। গতিকে ৰেগুলাৰ আপোনালোকে এনেকুৱা চিকেন খাবৰ বাবে অলপ ফ্লেভাৰ হোৱাটো অত্যন্ত দৰকাৰী হয়, আদাৰৱাইজ আপোনালোকে ব'ৰ ফিল কৰিব। সেয়েহে মই অলপ গৰম মচলা দিলোঁ ইয়াত। ঠিক আছে, এতিয়া আমাৰ চিকেনখিনি ৰেডি হৈ গ'ল ফ্ৰাই কৰিবৰ বাবে। সেয়া এতিয়া মই গেছটো জ্বলাই ল'ম। এখন নন ষ্টিকি টাৱা দি লৈছোঁ। মই ইয়াত ইউজ কৰিম অলিভ অইল, গতিকে ইয়াৰ চক মই অলপ অলিভ অইল দি লৈছোঁ আৰু দি পিনে ভালদৰে এনেকৈ টাৱাখনত পুৰা তেলখিনি এনেকৈ বিয়পাই লৈছোঁ চবফালে। অ'কে, এতিয়া মই অলপ দেৰি গৰম হ'বলৈ দিম তেলখিনি। আপোনালোকৰ ওচৰত যদি অলিভ অইল নাই তেতিয়া আপোনালোকে মিঠাতেলো ইউজ কৰিব পাৰে, কিন্তু যিহেতু ৰেচিপিটো মই হেল্ডি ৰেচিপি বুলি কৈছোঁ গতিকে অলিভ অইলটো ইউজ কৰাটো ভাল, কাৰণ অলিভ অইলটোত আপোনাৰ হেল্ডি ফেট থাকে। তেল আমাৰ গৰম হৈ গৈছে, ঠিক আছে, অলপ অলপ ধোঁৱা ওলাইছে, গতিকে এতিয়া মই ইয়াত চিকেনখিনি দি দিম। এনেকৈ এনেধৰণে মই চিকেনৰ পিচবোৰ এটা ছাইডে সিজিবলৈ দিম প্ৰায় 3 মিনিটমান, তাৰপাছত লুটিয়াই দিম। হিজাৰ দৰে লাগিছে আৰু ওপৰৰ পৰ্চনটো পূৰা ৰঙা হৈ গৈছে, ধুনীয়া এটা টেক্সচাৰ আহি পৰিছে। গতিকে চিকেনটো সিজিছেনে নাই চেক কৰা বেষ্টটো হৈছে চিকেনৰ যিটো শকত পৰ্চন থাকে, যিটো পিচকেইটাৰ শকন পৰ্চন থাকে, সেইটো অলপ কাটি আপুনি এনেকৈ মেলি চাব। ভিতৰত যদি পিংক থাকে তেতিয়াহ'লে সিজা নাই, আৰু যদি হোৱাইট কালাৰ আছে তেতিয়াহ'লে সিজিছে। এই চক মই এনেকৈ মেলি চাম, এতিয়াও এইটো অলপ পিংক হৈ আছে, মানে এইটো আৰু অলপ সিজিব লাগিব, গতিকে এইটো অলপ মই আৰু অলপ সিজাম। কিন্তু এইটো যিহেতু সৰু পিচ গতিকে এইটো সিজিছে, গতিকে এইটো মই এতিয়া নমাই থ'ম। যিহেতু মই কমটি পিচ বনাইছোঁ আৰু পিচবোৰ অলপ ডাঙৰ হয় গতিকে মই প্ৰতিটো পিচ নমোৱাৰ আগতে তেনেধৰণে কাটি চাম। অ'কে, কিন্তু আপোনালোকে যদি ফিংগাৰ টাইপত যদি চিকেনটো বনায় তেতিয়াহ'লে আপোনালোকে প্ৰতিটো পিচ চাব নালাগে। চিকেনখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল, এতিয়া মই চিকেনখিনি ধুনীয়াকৈ কাটি ল'ম। কিন্তু তাৰ আগতে আপোনালোকে এটা কথা ধ্যান ৰাখিব লাগিব যে চিকেনৰ যিকোনো ৰেচিপি বনালে আপোনালোকে চিকেনখিনি নমোৱাৰ পাছত এটলিষ্ট 3-4 মিনিটমান অলপ থৈ দিব, ঠাণ্ডা হ'বলৈ দিব। তেনে কৰিলে চিকেনৰ আৰু ছফ্ট হয় বোলে আৰু জুচবোৰ ভিতৰত থাকি যায়, আদাৰৱাইজ আপুনি কাটি দিলে জুচবোৰ বাহিৰলৈ ওলাই যাব পাৰে। এনেদৰে ছফ্ট কৰি লোৱাৰ পাছত আপোনালোকে এইখিনি চিকেনে বেলেগ বেলেগ ডিছৰ লগত আপোনালোকে ছাৰ্ভ কৰিব পাৰে, যেনে ব্ৰকলিৰ লগত খাব পাৰে, বা যদি পালেং শাক আপুনি বইল কৰে তাৰ লগত খাব পাৰে এটা হেল্ডি ডিছ বনাবলৈ। বা আনহেল্ডি ডিছৰ যদি কথা কওঁ তেতিয়াহ'লে আপোনালোকে চিকেন চালাড বনাব পাৰে, য'ত নেকি আপুনি ক্ৰীম চিজ এনেকৈ ইউজ কৰি চিকেন চালাড বনাব পাৰে। মই তাৰো ৰেচিপি আপোনালোকৰ বাবে লৈ আহিম। আৰু দ্বিতীয় কথাটো হৈছে যে চিকেন এনেকৈ বনালে আপুনি কমকৈ বনাব আৰু তাৰ লগে লগে ছাৰ্ভ কৰিব, কাৰণ যদি বেছিকৈ বনায় তাৰপাছত যদি আপোনালোকে ফ্ৰিজত থৈ দিয়ে নেক্সট টাইম যদি আপুনি আকৌ গৰম কৰে তেতিয়া সেইখিনি অভাৰ কুক হোৱাৰ চান্স থাকে, যাৰ কাৰণে নেকি চিকেনবোৰ ফাইব্ৰাছ হৈ পৰে।
গতিকে চিকেন এনেদৰে কমকৈ বনাব আৰু বনাই গৰমে গৰমে ছাৰ্ভ কৰি খাবলৈ চেষ্টা কৰিব, তেতিয়াহে আপুনি চিকেনৰ একচুৱেল ৱাৰ্ডটো বা যিটো ছফ্টনেছ সেইটো আপোনালোকে ফিল কৰিব পাৰিব। গতিকে মই এতিয়া চিকেনখিনি কাটি ল'ম। চিকেনখিনি ধুনীয়াকৈ কটা হৈ গ'ল। এতিয়া মই চিলি ফ্লেক্স দি অলপ ছিজনিং কৰি ল'ম। মই যিহেতু অলপ জ্বলাকৈ খাই ভাল পাওঁ, আপোনালোকে বেলেগ বেলেগ ছিজনিঙো ইউজ কৰিব পাৰে, চচো অলপ ল'ব পাৰে বা ধনিয়া কাটি ল'ব পাৰে ওপৰত, এনেধৰণে বেলেগ বেলেগ আপোনালোকে দি টেষ্টটো অলপ বেলেগ এনহেঞ্চ কৰি ল'ব পাৰে। গতিকে মোৰ ইয়াত ডিছ ৰেডি হৈ গ'ল, এতিয়া মই ডিছটো খাম। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু ভিডিঅ'টোৰ পৰা নিশ্চয় আপোনালোকে কিবা এটা শিকিব পাৰিলে। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু লগতে মোক কমেণ্ট কৰি কওক যে কি ধৰণৰ ভিডিঅ' আপোনালোকে ভাল পায়। গতিকে মই তেনেধৰণৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। স্পেচিয়েলি যদি আপোনালোকে হেল্থ ৰিলেটেড কিছুমান ৰেচিপি বিচাৰে, য'ত নেকি আপুনি আপোনালোকৰ কেলৰিটো কণ্ট্ৰল কৰি ৰাখিব বিচাৰিছে, তেনেধৰণৰ ৰেচিপি আনিবলৈ মই খুবেই সুখী হ'ম আৰু খুবেই ভাল পাম। গতিকে আজিলৈ ইমানতে আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ বাবে। বাই বাই, পনা।